নমস্কার বন্ধু বান্ধৱীসকল, আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টো এটা ডেডিকেটেড ভিডিঅ' হয় টকিঅ' অলিম্পিক 2020ৰ বিষয়ে। আপুনি যদি আসাম পুলিচৰ ABUB বা আসাম পুলিচৰ SIত আপুনি এপ্লাই কৰিছে, দেন এই ভিডিঅ'টো আপোনাৰ বাবে বহুত বেছি ইম্পৰ্টেণ্ট হয়, বিকজ এই ভিডিঅ'টোত আমি টকিঅ' অলিম্পিকৰ বিষয়ে কমপ্লিটলি আলোচনা কৰিবলৈ গৈ আছোঁ। ফাৰ্ষ্ট টু লাষ্ট আমি আলোচনা কৰিবলৈ গৈ আছোঁ। ভিডিঅ'টো ডেডিকেটেড ভিডিঅ' হয়, টকিঅ' অলিম্পিকৰ পৰা 95% চান্স আছে প্ৰশ্ন আহিবই আহিব। চ' আমি আগলৈ আগবাঢ়িম, কিন্তু ইয়াৰ আগতে এটা সৰু ৰিকুৱেষ্ট, আপুনি আমাৰ চেনেলত নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, বেল আইকনো দবাই ৰাখিব, ভিডিঅ'টো ভাল পালে এটা লাইক কৰিব। আহক আমি আগলৈ আগবাঢ়ো। বন্ধু বান্ধৱীসকল, আপোনালোকৰ মাজৰ পৰা বহুতে কমেণ্ট কৰি আছিল PDF দিয়াৰ কাৰণে, চ' দেট মই আপোনালোকৰ কাৰণে 600+ MCQৰ এটা ই-বুক ক্ৰিয়েট কৰিছোঁ। লগতে এই ই-বুকটোৰ ভিতৰতে আমি আপোনালোকক প্ৰিভিয়াছ থ্ৰী ইয়াৰ্ছৰ কুৱেশ্যন পেপাৰ আমি আপোনালোকক প্ৰভাইড কৰিছোঁ। চ' যদি আপুনি এই ই-বুকটো ল'ব বিচাৰে, যদি আপোনাৰ প্ৰয়োজন, তেনেহ'লে ডেছক্ৰিপশ্যনত লিংক আছে, আপুনি চেক আউট কৰিব। চ' আহক আমি আগলৈ আগবাঢ়ক। বন্ধু বান্ধৱীসকল, আমি আৰম্ভ কৰোঁ টকিঅ' অলিম্পিক 2020। হেডলাইনটো হৈছে টকিঅ' অলিম্পিক 2020, আৰু ইয়াত পইণ্টত আছে টকিঅ' অলিম্পিক 2021ৰ 23 জুলাইৰ পৰা 8 আগষ্টলৈকে 16 দিনীয়াকৈ জাপানৰ ৰাজধানী টকিঅ'ত সুকলমে অনুষ্ঠিত হৈছিল। ইয়াত প্ৰথমতে আপোনাৰ মনত এটা প্ৰশ্ন আহিব পাৰে যে ইয়াততো দেখোন লিখা আছে টকিঅ' অলিম্পিক 2021ৰ 23 জুলাইৰ পৰা 8 আগষ্টলৈকে হৈছিল, তেনেহ'লে টকিঅ' অলিম্পিক 2020 কিয় কোৱা হয়? মই আপোনালোকক কওঁ যে টকিঅ' অলিম্পিক 2020ৰ 24 জুলাইৰ পৰা, আপুনি মনত ৰাখিব, 24 জুলাইৰ পৰা 9 আগষ্টলৈকে হ'বলৈ আছিল, কিন্তু ক'ভিড মহামাৰীৰ বাবে, কৰোণা মহামাৰীৰ বাবে এই টকিঅ' অলিম্পিকটো স্থগিত ৰখা হৈছিল আৰু 2021ৰ 23 জুলাইৰ পৰা 8 আগষ্টলৈকে 16 দিনীয়াকৈ টকিঅ' অৰ্থাৎ জাপানৰ ৰাজধানীত পতা হৈছিল। আৰু এই টকিঅ' অলিম্পিকত, এই টকিঅ' অলিম্পিকটো আছিল 32তম অলিম্পিক গেমছ, আপুনি মনত ৰাখিব, এই অলিম্পিক গেমছটো আছিল 32তম অলিম্পিক গেম, ইম্পৰ্টেণ্ট পইণ্ট হয়। নেক্সট আছে যে টকিঅ' অলিম্পিক 2020ত বিশ্বৰ সৰ্বমুঠ 205খন দেশে অংশগ্ৰহণ কৰিছিল, মনত ৰাখিব, ইম্পৰ্টেণ্ট হয় যে বিশ্বৰ কিমানখন দেশে অংশগ্ৰহণ কৰিছিল, 205খন দেশে। আৰু আপোনালোকক কওঁ যে এই টকিঅ' অলিম্পিকত 205খন দেশৰ বাহিৰেও ৰিফিউজি অলিম্পিক টীম, অৰ্থাৎ বিশ্বৰ বিভিন্ন দেশৰ শৰণাৰ্থীসকলৰ অলিম্পিক দল এটাইও টকিঅ' অলিম্পিকত যোগদান কৰিছিল। অৰ্থাৎ বিশ্বৰ 206টা দলৰ সৰ্বমুঠ দল আছিল 206টা আৰু দেশ আছিল 205টা, আপুনি মনত ৰাখিব। 206টা দলৰ সৰ্বমুঠ 11,090জন খেলুৱৈয়ে এই টকিঅ' অলিম্পিকত অংশগ্ৰহণ কৰিছিল। কিমানজন খেলুৱৈয়ে? 11,090জন খেলুৱৈয়ে আৰু 206টা দল, 205টা দেশ, আপুনি মনত ৰাখিব। এইবাৰ অলিম্পিকত, অৰ্থাৎ 2020ৰ অলিম্পিকত 33টা ভিন ভিন খেল পতা হৈছিল আৰু ইয়াৰ ভিতৰত 339 ইভেণ্টত খেল খেলোৱা হৈছিল, ইম্পৰ্টেণ্ট হয় পইণ্টবিলাক, আপুনি মনত ৰাখিব। নেক্সট আছে যে টকিঅ' অলিম্পিকত অংশগ্ৰহণকাৰী দেশসমূহৰ ভিতৰত যি 205খন দেশ অংশগ্ৰহণ কৰিছিল, তাৰ ভিতৰত আমেৰিকা যুক্তৰাষ্ট্ৰই সৰ্বাধিক 613জন খেলুৱৈ অংশগ্ৰহণ কৰিছিল। আমেৰিকা যুক্তৰাষ্ট্ৰৰ আটাইতকৈ বেছি খেলুৱৈয়ে অংশগ্ৰহণ কৰিছিল, কিমানজন? 613জন। ইয়াৰ পিছৰ পইণ্টটো আছে যে এইবাৰৰ টকিঅ' অলিম্পিকৰ মূল মন্ত্ৰ আছিল, ইম্পৰ্টেণ্ট, মষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন হয় যে এনেকুৱা আহি যাব পাৰে যে টকিঅ' অলিম্পিকৰ মূল মন্ত্ৰ কি আছিল, তেনেহ'লে আপুনি উত্তৰ দিব যে টকিঅ' অলিম্পিকৰ 2020ৰ টকিঅ' অলিম্পিকৰ মূল মন্ত্ৰ আছিল ইউনাইটেড বাই ইমোশ্যন, অৰ্থাৎ আবেগৰ দ্বাৰা সংগবদ্ধ, আপুনি মনত ৰাখিব, ইম্পৰ্টেণ্ট পইণ্ট হয় যে ইউনাইটেড বাই ইমোশ্যন। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো যদি ভাল পাইছে তেতিয়া লাইক কৰিব, আৰু আপুনি এই ভিডিঅ'টোত আপোনাৰ কিবা প্ৰশ্ন থাকিলে আপুনি আমাক কমেণ্টত জনাব যে টকিঅ' অলিম্পিক 2020ৰ শীৰ্ষস্থানত আছিল আমেৰিকা যুক্তৰাষ্ট্ৰ, অৰ্থাৎ তেওঁলোকে মুঠ 113টা পদক লাভ কৰিছিল, আপুনি মনত ৰাখিব, আটাইতকৈ বেছি পদক লাভ কৰিছিল আমেৰিকা যুক্তৰাষ্ট্ৰই আৰু আটাইতকৈ বেছি খেলুৱৈ দিছিল আমেৰিকা যুক্তৰাষ্ট্ৰই, যি 613জন, আপুনি মনত ৰাখিব। আৰু এই টকিঅ' অলিম্পিক 2020ত ভাৰতৰ স্থান আছিল 48তম, আপুনি মনত ৰাখিব, ভাৰতৰ 48তম স্থান আছিল। নেক্সট, ভাৰতে কিমানটা পদক লাভ কৰিছিল, আপুনি মনত ৰাখিব, ইম্পৰ্টেণ্ট হয় যে টকিঅ' অলিম্পিক 2020ত ভাৰত, ইয়াৰ পৰা আমি ভাৰতৰ বিষয়ে আলোচনা কৰিম। চ' টকিঅ' অলিম্পিকত ভাৰতৰ প্ৰদৰ্শন কেনেকুৱা আছিল এইবাৰ, অৰ্থাৎ 2020ৰ যি অলিম্পিক হৈছিল, ভাৰতে 127জনীয়া এটা বৃহৎ দল প্ৰেৰণ
কৰিছিল আপুনি মনত ৰাখিব ভাৰতে কিমানজন কিমানজনীয়া দল প্ৰেৰণ কৰিছিল টকিঅ' অলিম্পিকত 127 দল আৰু টকিঅ' অলিম্পিকলৈ ভাৰতে প্ৰেৰণ কৰা দলটো বৰ্তমানলৈ ভাৰতে অলিম্পিকলৈ প্ৰেৰণ কৰা দলসমূহৰ ভিতৰত সৰ্ববৃহৎ দল ভাৰতে আজিলৈকে যিমান অলিম্পিকত দল প্ৰেৰণ কৰিছে আটাইতকৈ সৰ্ববৃহৎ দল হৈছে টকিঅ' অলিম্পিকত ভাৰতে প্ৰেৰণ কৰা দলটো কিমানজনীয়া দল আছিল 127 নেক্সট আছে যে ভাৰতে অলিম্পিকত এটা স্বৰ্ণ দুটা ৰূপ আৰু চাৰিটা ব্ৰঞ্জসহ সৰ্বমুঠ 7 পদক দখল কৰিছিল মোষ্ট ইম্পৰ্টেণ্ট পইণ্ট হয় যে ভাৰতে টকিঅ' অলিম্পিকত কিমানটা পদক দখল কৰিছিল চ' আপুনি মনত ৰাখিব টোটেল 7 পদক ভাৰতে দখল কৰিছিল তাৰ ভিতৰত এটা আছিল স্বৰ্ণ দুটা আছিল ৰূপ আৰু চাৰিটা ব্ৰঞ্জসহ সৰ্বমুঠ 7 পদক দখল কৰিছিল আৰু 2020 টকিঅ' অলিম্পিকৰ পদক তালিকাত ভাৰতে 48তম স্থান দখল কৰিছিল 48তম স্থান দখল কৰিছিল ভাৰতে পদকৰ ফালৰ পৰা আপুনি মনত ৰাখিব ভাৰতৰ পৰা ভাৰতৰ এখন ৰাজ্য মণিপুৰৰ জীয়ৰী মীৰা ভাই চানুৱে প্ৰথম দিনাই অৰ্থাৎ টকিঅ' অলিম্পিকৰ প্ৰথম দিনাই ৰূপৰ পদকেৰে টকিঅ' অলিম্পিকত 2020ৰ পদকৰ তালিকাত ভাৰতৰ নাম অন্তৰ্ভুক্ত কৰোৱালে অৰ্থাৎ প্ৰথম দিনাই মীৰা ভাই চানু কোৰ মণিপুৰৰ আপুনি মনত ৰাখিব মণিপুৰৰ মীৰা ভাই চানুৱে ৰূপৰ পদকেৰে 2020ৰ অলিম্পিকত ভাৰতৰ নাম অন্তৰ্ভুক্ত কৰিছিল নেক্সট আছে যে 2020ৰ যি টকিঅ' অলিম্পিক হৈছিল ভাৰতক সোণৰ পদকৰ গৌৰৱেৰে গৌৰৱান্বিত কৰিলে হাৰিয়ানাৰ যুৱক নীৰজ চোপ্ৰাই আপুনি মনত ৰাখিব ভাৰতৰ একমাত্ৰ ব্যক্তি 2020ত নীৰজ চোপ্ৰাই 2021ত অনুষ্ঠিত হোৱা 2020 টকিঅ' অলিম্পিকৰ সোণৰ পদক দখল কৰিছিল আৰু লগতে এই পদক তালিকাত নাম সংযোজন হ'ল হাৰিয়ানাৰ যুৱক ৰবি কুমাৰ দহিয়া আৰু বজৰং পুনিয়া অসমৰ যুৱতী লাভলীনা বৰগোহাঁই মোষ্ট ইম্পৰ্টেণ্ট হয় লাভলীনা বৰগোহাঁইৰ বিষয়েও প্ৰশ্ন আহিব পাৰে আৰু আমাৰ বাবে গৌৰৱ যে অসমৰ যুৱতী লাভলীনা বৰগোহাঁয়েও টকিঅ' অলিম্পিকত অংশগ্ৰহণ কৰিছিল চ' আমি লাভলীনা বৰগোহাঁইৰ বিষয়েও আলোচনা কৰিম নেক্সট আছে আহি আছে তেলেংগানাৰ যুৱতী পি ভি সিন্ধু আৰু ভাৰতীয় পুৰুষ হকী দলৰ আপুনি মনত ৰাখিব ভাৰতে 7 পদক লাভ কৰিছিল আৰু তাৰ ভিতৰত নীৰজ চোপ্ৰাই গ'ল্ড মেডেল লাভ কৰিছিল অৰ্থাৎ সোণৰ পদক লাভ কৰিছিল চ' বন্ধু বান্ধৱী অকল টকিঅ' অলিম্পিক বহুত ইম্পৰ্টেণ্ট এটা পইণ্ট হয় প্ৰথমতে আমি আলোচনা কৰিম নীৰজ চোপ্ৰাৰ বিষয়ে যাক গ'ল্ডেন বয় বুলিও জনা যায় আপুনি মনত ৰাখিব টকিঅ' অলিম্পিকত নীৰজ চোপ্ৰাই একমাত্ৰ ব্যক্তি আছিল একমাত্ৰ মানুহ আছিল একমাত্ৰ খেলুৱৈ আছিল যিজনে ভাৰতৰ বাবে গ'ল্ড মেডেল অৰ্জন কৰিছিল চ' ইয়াত আছে নীৰজ চোপ্ৰা অৰ্থাৎ নীৰজ চোপ্ৰাৰ বিষয়ে গ'ল্ডেন বয় নীৰজ চোপ্ৰাই গ'ল্ডেন বয় বুলিও খ্যাতি অৰ্জন কৰিছে আপুনি মনত ৰাখিব হাৰিয়ানাৰ যুৱক নীৰজ চোপ্ৰা কোৰ হাৰিয়ানাৰ আপুনি মনত ৰাখিব আৰু টকিঅ' অলিম্পিক 2020ৰ জাভলিন থ্ৰো প্ৰতিযোগিতাত 87.58 মিটাৰলৈ জাভলিন দলিয়াই ভাৰতৰ বাবে সোণৰ আজুৰি আনিবলৈ সক্ষম হয় আপুনি মনত ৰাখিব যে নীৰজ চোপ্ৰাই কিমান মিটাৰলৈ জাভলিন দলিয়াইছিল ইম্পৰ্টেণ্ট পইণ্ট হয় 87.58 মিটাৰলৈ জাভলিন দলিয়াইছিল ইম্পৰ্টেণ্ট হয় আৰু জাভলিন থ্ৰো প্ৰতিযোগিতাত নীৰজ চোপ্ৰাই গ'ল্ড আনিছিল আপুনি মনত ৰাখিব নীৰজ চোপ্ৰা অলিম্পিকৰ এথলেটিক সোণৰ পদক লাভ কৰা প্ৰথম ভাৰতীয় ৰূপে স্বীকৃতি পাইছে আপুনি মনত ৰাখিব নীৰজ চোপ্ৰা প্ৰথমজন ব্যক্তি যিজনে এথলেটিকছ সোণৰ পদক লাভ কৰা ভাৰতীয় প্ৰথম ব্যক্তি চ' ইয়াৰ উপৰি অভিনৱ বিন্দ্ৰৰ পাছতেই নীৰজ চোপ্ৰা হৈছে অলিম্পিকৰ ব্যক্তিগত শাখাৰ সোণৰ পদক লাভ কৰা দ্বিতীয় ভাৰতীয় মনত ৰাখিব ইম্পৰ্টেণ্ট পইণ্ট হয় যে নীৰজ চোপ্ৰা হৈছে দ্বিতীয় ব্যক্তি কোনফালৰ পৰা ব্যক্তিগত শাখাত সোণৰ পদক লাভ কৰা আপুনি মনত ৰাখিব প্ৰথম ব্যক্তি কোন আছে অভিনৱ বিন্দ্ৰাই ব্যক্তিগত শাখাত সোণৰ পদক লাভ কৰা প্ৰথমজন ব্যক্তি আছিল আৰু নীৰজ চোপ্ৰা দ্বিতীয়জন ব্যক্তি আপুনি মনত ৰাখিব আৰু নেক্সট আছিল যে চাইখম মীৰাভাই চানু আমি সকলোৱে জানো মীৰাভাই চানু কিন্তু তেওঁৰ ফুল নাম হৈছে চাইখম মীৰাভাই চানু আপুনি মনত ৰাখিব মণিপুৰৰ যুৱতী আপুনি মনত ৰাখিব মীৰাভাই চানু মণিপুৰৰ যুৱতী হয় আৰু মণিপুৰৰ যুৱতী চাইখম মীৰাভাই চানুৱে টকিঅ' অলিম্পিক 2020ত ভাৰোত্তোলনত মহিলাৰ 49 কেজি শাখাত ভাৰতৰ বাবে ৰূপৰ পদক বুটলি আনিবলৈ সক্ষম হয় অৰ্থাৎ ছিলভাৰ মেডেল পাইছিল কোনে মীৰাভাই চানুৱে চাইখম মীৰাভাই চানুৱে কিহৰ বাবে যে 49 কেজি শাখাত 202 কেজি ওজন দাঙি ভাৰতৰ বাবে ৰূপৰ পদক বুটলি আনিবলৈ সক্ষম হৈছিল আৰু 2020ৰ অলিম্পিকত তেওঁ ভাৰতৰ প্ৰথম দিনাই ভাৰতক পদকৰ সোৱাদ দিবলৈ সক্ষম হৈছিল আৰু নেক্সট আছে নেক্সট আমি আপোনালোকৰ লগত কথা পাতিম যে ৰবি কুমাৰ দহিয়া
তেও আছিল হাৰিয়ানাৰ যুৱক ৰবি কুমাৰ দহিয়াই টকিঅ' অলিম্পিকত 2020ত মল্লযুঁজৰ পুৰুষৰ 57 কেজি শাখাত 57 কেজি কেটেগৰীত ৰূপৰ পদক দখল কৰিবলৈ সক্ষম হয়। কোনে? ৰবি কুমাৰ দহিয়া, আপুনি মনত ৰাখিব। চ' আগলৈ আগবাঢ়ো, আগলৈ কোন আছে যে আমাৰ অসমৰ লাভলীনা বৰগোহাঁই, আপুনি মনত ৰাখিব লাভলীনা বৰগোহাঁই ইম্পৰ্টেণ্ট পইণ্ট হয়। আসাম পুলিচৰ এ বি কনষ্টেবলৰ বাবে এটা প্ৰশ্ন আহি যাব পাৰে যে লাভলীনা বৰগোহাঁইৰ বিষয়ে প্ৰশ্ন আহিব পাৰে। চ' আপুনি যদি বিচাৰে তেনেহ'লে লাভলীনা বৰগোহাঁইৰ বিষয়ে মই ডেডিকেটেড ভিডিঅ' বনাম। যদি আপোনালোকে কমেণ্ট কৰে আপুনি কমেণ্ট কৰিব, যদি আপোনালোকৰ প্ৰয়োজন হয় মই বনাই দিম ভিডিঅ', ইম্পৰ্টেণ্ট পইণ্ট হয়। চ' লাভলীনা বৰগোহাঁই অসমৰ গোলাঘাটৰ বৰপথাৰৰ জীয়ৰী, মনত ৰাখিব লাভলীনা বৰগোহাঁই ক'ৰ হয়? গোলাঘাটৰ বৰপথাৰৰ জীয়ৰী। লাভলীনা বৰগোহাঁয়ে টকিঅ' অলিম্পিক 2020ৰ মহিলাৰ বক্সিঙৰ 69 কেজি ৱেল্টাৰ ৱেইট শাখাত ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হয়। লাভলীনা বৰগোহাঁয়ে কি পদক লাভ কৰিছিল? ব্ৰঞ্জৰ পদক, ইম্পৰ্টেণ্ট পইণ্ট হয়। লাভলীনা বৰগোহাঁয়ে কিমান কেজি কেটেগৰীত, 69 কেজি কেটেগৰীত লাভলীনা বৰগোহাঁই কৰ গোলাঘাটৰ বৰপথাৰৰ জীয়ৰী আৰু লাভলীনা বৰগোহাঁই টকিঅ' অলিম্পিকত ব্ৰঞ্জৰ পদক দখল কৰিবলৈ সক্ষম হৈছিল? লাভলীনা বৰগোহাঁই হৈছে অলিম্পিকত পদক লাভ কৰা প্ৰথমগৰাকী অসমীয়া, আপুনি মনত ৰাখিব, ইম্পৰ্টেণ্ট পইণ্ট হয়। লাভলীনা বৰগোহাঁই অলিম্পিকত পদক লাভ কৰা প্ৰথমগৰাকী মহিলা, আমাৰ অসমৰ বাবে বহুত বেছি ইম্পৰ্টেণ্ট পাৰ্চনেলিটি হয়। চ' আগলৈ আগবাঢ়ো আৰু নেক্সট আছে পি ভি সিন্ধু। পি ভি সিন্ধু হৈছে তেলেংগানাৰ যুৱতী, আপুনি মনত ৰাখিব। পি ভি সিন্ধুৱে টকিঅ' অলিম্পিক 2020ত বেডমিণ্টন মহিলাৰ ব্যক্তিগত শাখাত ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হয়। আপুনি মনত ৰাখিব পি ভি সিন্ধুৱে ব্ৰঞ্জৰ পদক লাভ কৰিছিল কিহৰ বাবে? বেডমিণ্টন মহিলাৰ ব্যক্তিগত শাখাত, আপুনি মনত ৰাখিব। আৰু তেওঁ হৈছে তেলেংগানাৰ যুৱতী। চ' পি ভি সিন্ধুৱে ইয়াৰ আগতে, অৰ্থাৎ ইয়াৰ পূৰ্বেও 2020ৰ অলিম্পিকৰ পূৰ্বেও 2016ত ৰিঅ' অলিম্পিকত ৰূপৰ পদক লাভ কৰিছিল, আপুনি মনত ৰাখিব। 2016ত ৰিঅ' অলিম্পিকতো পি ভি সিন্ধুৱে সোণৰ পদক লাভ কৰিছিল আৰু ইয়াৰ জৰিয়তে তেওঁ অলিম্পিকত দুটা পদক লাভ কৰা দ্বিতীয়গৰাকী ভাৰতীয় তথা প্ৰথমগৰাকী ভাৰতীয় মহিলা হিচাপে পৰিগণিত হৈছিল। দুটা অলিম্পিক পদক লাভ কৰা প্ৰথমগৰাকী মহিলা আৰু দ্বিতীয়গৰাকী মানুহ হৈছে পি ভি সিন্ধু, যি দুটা পদক লাভ কৰিছিল অলিম্পিকৰ দুটা পদক। আৰু তেওঁ 2020ৰ অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰিছিল, 2016ৰ ৰিঅ' অলিম্পিকত তেওঁ চিলভাৰ মেডেল লাভ কৰিছিল, অৰ্থাৎ ৰূপৰ পদক লাভ কৰিছিল, আপুনি মনত ৰাখিব। চ' আহক আমি আগলৈ আগবাঢ়ো। কোন আছে আগত? বজৰং পুনিয়া, আপুনি মনত ৰাখিব, ইম্পৰ্টেণ্ট পাৰ্চনেলিটি হয়। টকিঅ' অলিম্পিকৰ ৰিলেটেড প্ৰত্যেকটো ইম্পৰ্টেণ্ট পইণ্ট হয়। চ' আপোনাক কৈ আছোঁ যে বজৰং পুনিয়া হাৰিয়ানাৰ যুৱক, ইম্পৰ্টেণ্ট পইণ্ট হয়। হাৰিয়ানাৰ যুৱক বজৰং পুনিয়াই টকিঅ' অলিম্পিক 2020ত মল্লযুঁজত পুৰুষৰ 65 কেজি শাখাত ব্ৰঞ্জৰ পদক লাভ কৰে, আপুনি মনত ৰাখিব যে বজৰং পুনিয়াই ব্ৰঞ্জৰ পদক লাভ কৰিছিল কিহৰ বাবে? মল্লযুঁজত পুৰুষৰ 65 কেজি কেটেগৰীত, আপুনি মনত ৰাখিব। আৰু বঞ্জৰ পুনিয়া হৈছে হাৰিয়ানাৰ যুৱক। চ' আগলৈ আগবাঢ়ো। আগত আছে ভাৰতীয় পুৰুষ হকী দল, আপুনি মনত ৰাখিব যে ভাৰতীয় পুৰুষ হকী দলৰ কেপ্টেইন কোন হয়? বহুত বেছি ইম্পৰ্টেণ্ট পইণ্ট হয়। মনপ্ৰীত সিঙৰ নেতৃত্বত, অৰ্থাৎ মনপ্ৰীত সিং আছিল ভাৰতীয় পুৰুষ হকী দলৰ কেপ্টেইন আৰু ভাৰতীয় পুৰুষ হকী দলটোৱে জাৰ্মানীক 5-4 গ'লৰ ব্যৱধানত পৰাস্ত কৰি টকিঅ' অলিম্পিক 2020ত ব্ৰঞ্জৰ পদক দখল কৰে, মনত ৰাখিব, ইম্পৰ্টেণ্ট হয় যে ভাৰতীয় পুৰুষ হকী দলে কোনটো পদক লাভ কৰিছিল 2020 টকিঅ' অলিম্পিকত? ব্ৰঞ্জৰ পদক লাভ কৰিছিল। আৰু ভাৰতীয় পুৰুষ হকী দলৰ অধিনায়ক কোন, আপুনি মনত ৰাখিব, মনপ্ৰীত সিং, আপুনি মনত ৰাখিব, ইম্পৰ্টেণ্ট পইণ্ট হয়। আৰু ভাৰতীয় হকী দলে 5-4 গ'লৰ ব্যৱধানত পৰাস্ত কৰিছিল কাক, কোনটো দলক? জাৰ্মানীক, আপুনি মনত ৰাখিব, ইম্পৰ্টেণ্ট হয়। চ' ভাৰতীয় হকী দলৰ বিষয়ে আৰু জানি থওক যে ভাৰতীয় হকী দল 41 ইয়াৰ্ছৰ পিছত, অৰ্থাৎ 41 বছৰৰ মূৰত ভাৰতীয় পুৰুষ হকী দলটোৱে অলিম্পিকত পদক দখল কৰিবলৈ সক্ষম হয়। আৰু এইটো অলিম্পিকৰ ইতিহাসত ভাৰতীয় হকী দলৰ 2ৰ পদক, আপুনি মনত ৰাখিব, ভাৰতীয় হকী দলৰ 2ৰ পদক হয়। আৰু 41 ইয়াৰ্ছৰ পিছত টকিঅ' অলিম্পিকত ভাৰতৰ পুৰুষ হকী দলে পদক লাভ কৰিবলৈ সক্ষম হৈছিল, ব্ৰঞ্জৰ পদক। বন্ধু বান্ধৱীসকল, ভাৰতীয় হকী দলৰ অধিনায়ক কোন, লগতে ভাৰতীয় হকী দলত খেলা প্ৰত্যেকজন ব্যক্তিৰ বিষয়ে আপোনাৰ জনাটো প্ৰয়োজন। মই আপোনালোকক তেওঁলোকৰ নামকেইটা কৈ আছোঁ যে প্ৰথম আছিল মনপ্ৰীত সিঙৰ নেতৃত্বাধীন, অৰ্থাৎ মনপ্ৰীত সিং আছিল অধিনায়ক। তেওঁৰ নেতৃত্বত 2020ত যিহেতু অলিম্পিক হৈছিল তেতিয়া ভাৰতীয় পুৰুষ হকী দলে ব্ৰঞ্জৰ পদক লাভ কৰিছিল। আৰু ভাৰতৰ পুৰুষ হকী দলটোৱে আন সদস্যসকল আছিল যেনে পি আৰ শ্ৰীজাছ, দিলপ্ৰীত সিং,
Rupinder Pal Singh, Surender Kumar, Hardik Singh, Gurjant Singh, Simranjit Singh, Mandip Singh, Harmanpit Singh, Lalit Upadhyay, Sumit Nilkanta Sharma, Varun Kumar, Birendra Lakra, Amit Rahidas, Adu Bibek Prohad. Apuni mone rakhibo, ei keijon byaktir dhara Bharatiya Puru Hockey Dole 2020 Olympicot Padak dakhal koriboloi সক্ষম হৈছিল সো বন্ধুবনিবাকল এই ভিডিওটো ইমান কিনে আপোনালোকক মই আকৌ ৰিমাইন্ড কৰি দিব বিচাৰিছো যে আমি আপোনালোকৰ কাৰণে 600 প্লাস এমসিকিউৰ এটা ইবুক ক্রিয়েট কৰিছো লগতে প্ৰিভিয়াস 3 ইয়াৰছৰ কোৱেশ্চন পেপাৰ আপোনালোকক আমি এই ইবুকটোৰ ভিতৰতে দিয়াছো লিংক আছে ভিতৰত আপুনি ক্লিক কৰি লব পাৰে সো যদি আপোনাৰ প্ৰয়োজন তেনেহলে ডেসক্রিপশনত লিংক আছে আপুনি লব পাৰে বন্ধুবনিবাকল আজিৰ এই ভিডিওটো ইমান কিনে আপুনি যদি ভিডিওটো ভাল পাইছে লাইক নিশ্চয় কৰিব আপুনি আমাৰ লগত জড়িত হৈ থাকিব চেনেলটো সাবস্ক্রাইব কৰিব লগতে আপুনি আমাৰ লগত টেলিগ্রাম ইনষ্টাগ্ৰাম ফেচবুকত জইন হ'ব বিহেকে টেলিগ্রামত জইন হ'ব আমি তাত আপোনালোকক মোষ্ট ইম্পৰটেন্ট প্ৰশ্ন মোৰ পিডিএফ দিয়াৰ চেষ্টা কৰো লগতে আমি আপোনালোকক কিবা আপডেট হলে প্ৰথমতে আমি আপোনালোকক টেলিগ্রামত দিও সো আজিৰ এই ভিডিওটো ইমান কিনে আপুনি এই ভিডিওটো ইমান কিনে সোৱাৰ বাবে আমাৰ ফলৰ পৰা আপোনাক বহুত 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 বেছি ধন্যবাদ আপোনাৰ লগত লগ পাম আৰু এটা ভাল আৰু মোষ্ট ইম্পৰটেন্ট ভিডিওতে তেতিয়ালৈকে আপুনি আমাৰ লগত জড়িত হৈ থাকক জয় আই অসম